কথাবোৰ কেতিয়াৰ পৰা এনে হ'ল, কিয় এনে হ'ল? যিখন দেশত ক্ৰিকেটক ধৰ্ম জ্ঞান কৰা হয় সেইখন দেশতেই যেন আজি ক্ৰিকেটক কেন্দ্ৰ কৰি ঘৃণাৰ আশ্ৰয় লোৱা হয়। ভাৰতৰ দৰে দেশত ক্ৰিকেট একতাৰ প্ৰতীক, ক্ৰিকেটৰ মাজেৰে এই দেশত বিয়পি যায় সমন্বয়ৰ বাৰ্তা। কিন্তু অসমৰ একতা আৰু সমন্বয়ৰ প্ৰতীকস্বৰূপ সেই ক্ৰিকেটেই যেন বৰ্তমান সময়ত হৈ পৰিছে ধৰ্মীয় বিষবাষ্প বিয়পোৱাৰ আন এক মাধ্যম। দেওবাৰে বিশ্বকাপৰ বহু প্ৰত্যাশিত ভাৰত আৰু পাকিস্তানৰ মাজৰ হাই ভল্টেজ মেচখন অনুষ্ঠিত হৈ যায়। বিশ্বকাপৰ ইতিহাসৰ সকলো সমীকৰণ উলট পালট কৰি সেইদিনা পাকিস্তানৰ হাতত পৰাজয় স্বীকাৰ কৰে ভাৰতে। লগে লগে অন্তপৰে বিশ্বকাপৰ ইতিহাসত পাকিস্তানৰ বিপক্ষে ভাৰতৰ অপৰাজেয় ধাৰা। পাকিস্তানৰ বিপক্ষে ভাৰতৰ এই পৰাজয়ৰ পিছতেই এতিয়া এই পৰাজয়ক সহজভাৱে ল'ব পৰা নাই একাংশ ভাৰতীয় ক্ৰিকেট প্ৰেমীয়ে। বহুতে সামাজিক মাধ্যমত লক্ষ্য কৰি লৈছে ভাৰতীয় ক্ৰিকেটাৰসকলক। বিশেষকৈ একাংশই দৃষ্টিকটুভাৱে ভাৰতীয় দলৰ নিৰ্ভৰযোগ্য পেছ বলাৰ মহম্মদ শামীক সমালোচনাৰে থকা সৰকা কৰিছে। কেৱল সমালোচনাতেই সীমাবদ্ধ নাথাকি বহুতে শামীক ধৰ্মক লৈ কৰিছে আপত্তিজনক মন্তব্য। একাংশই খেলুৱৈগৰাকীক পাকিস্তানৰ এজেণ্ট বুলি অভিহিত কৰি প্ৰকাশ কৰিছে তেওঁলোকৰ এই উচিত মানসিকতা। আন একাংশই খেলুৱৈগৰাকীক দেশ এৰি গুচি যাবলৈ কৈছে পাকিস্তানলৈ। একাংশই স্বামীৰ পিঠিত আঁৰি দিব বিচাৰিছে দেশত দুহিতাৰ ফলক। কিন্তু কিয় এচাম ধৰ্মীয় উন্মাদৰ লক্ষ্য হৈ পৰিছে মহম্মদ শামী? কেৱল নামৰ পাছত স্বামী থকাৰ বাবেই জানো একাংশ ধৰ্মান্ধ লোকৰ আক্ৰমণৰ বলি হোৱা নাই ভাৰতীয় ক্ৰিকেটাৰজন। অৱশ্যে সুখৰ কথা এয়াই যে স্বামীৰ প্ৰতি একাংশ আক্ৰমণাত্মক হৈ পৰাৰ বিপৰীতে সৰহসংখ্যক ভাৰতীয়ই থিয় দিছে ক্ৰিকেটাৰজনৰ কাষত। বহুতে ইতিমধ্যে সামাজিক মাধ্যমৰ জৰিয়তে ক্ৰিকেটাৰগৰাকীৰ কাষত থকাৰ প্ৰমাণ দিছে। আই ষ্টেণ্ড উইথ মহম্মদ শামী হেচটেগেৰে সম্প্ৰতি ভৰি পৰিছে সামাজিক মাধ্যম। ভাৰতৰ প্ৰাক্তন ক্ৰিকেটাৰসকলেও দুৰ্যোগপূৰ্ণ এই সময়ত মহম্মদ শামীলৈ আগবঢ়াইছে সাহসৰ বাণী। লিটল মাষ্টাৰ শচীন তেণ্ডুলকাৰে টুইটাৰত লিখিছে, মহম্মদ শামী এগৰাকী বিশ্বমানৰ বলাৰ, তেওঁৰ দায়বদ্ধতাক লৈ কোনো প্ৰশ্ন উঠিব নোৱাৰে। আন ক্ৰীড়াবিদৰ দৰেই তেওঁৰো কোনোবাটো দিন অনুকূলে নাযাব পাৰে। মই স্বামীৰ লগতে সমগ্ৰ ভাৰতীয় দলৰ সৈতে আছোঁ। প্ৰাক্তন ভাৰতীয় অপেনাৰ বীৰেন্দ্ৰ সেহৱাগ আৰু পেছ বলাৰ ইৰফান পাঠানেও থিয় দিছে স্বামীৰ কাষত। সেহৱাগে টুইটাৰত উল্লেখ কৰিছে, মহম্মদ শামীৰ প্ৰতি এইধৰণৰ বিদ্ৰূপে আমাক অবাক কৰিছে। তেওঁ এগৰাকী চেম্পিয়ন। ভাৰতীয় জাৰ্চি পৰিধান কৰাসকলৰ হৃদয়ত কোনো অনলাইন ক্ৰিকেট অনুৰাগীতকৈ বেছি দেশপ্ৰেম লুকাই থাকে। ইপিনে ইৰফান পাঠানেও শামীক কৰা আক্ৰমণৰ সম্পৰ্কত কৰিছে এক বিশেষ মন্তব্য। তেওঁ কৈছে, পূৰ্বতে ময়ো বহুকেইখন ভাৰত পাকিস্তানৰ মেচত অংশ লৈছোঁ য'ত পাকিস্তানৰ হাতত ভাৰতে পৰাজয় বৰণো কৰিছে। কিন্তু মোক কোনেও সেই সময়ত পাকিস্তানলৈ যাবলৈ কোৱা নাছিল। মই কেইবছৰমান আগৰ কথা কৈছোঁ। এনেদৰেই এতিয়া প্ৰাক্তন তথা বৰ্তমানৰ ক্ৰিকেটাৰ, ৰাজনৈতিক নেতা, সমাজৰ বিভিন্ন স্তৰৰ লোক থিয় দিছে মহম্মদ শামীৰ কাষত। নিউজ ডেস্ক ৰিপৰ্ট, অলিম্পিয়া স্পৰ্টছ।